বন্ধুসকল, যিকোনো কোম্পানী এটাৰ লগটো সেই কোম্পানীটোৰ বাবে বহুত মূল্যৱান হয়। অৰ্থাৎ এটা বিখ্যাত কোম্পানীৰ লগটো যদি আমি দূৰৰ পৰাও দেখোঁ, তেন্তে আমি সহজতে চিনি পাওঁ। বন্ধুসকল, আপুনি জানেনে যে সেই লগবোৰ এনেই বনাই দিয়া নহয়, সেই লগবোৰৰ আঁৰতো বহুত কথা সোমাই থাকে। এই লগবোৰৰ দ্বাৰাই সেই কোম্পানীবোৰে গ্ৰাহকবোৰকো বহুত কথা জনাব বিচাৰে। চ' আজি আমি এই ভিডিঅ'টোত এনেকুৱা কেইটামান বিখ্যাত লগৰ আঁৰৰ ৰহস্যৰ কথা জানিবলৈ চেষ্টা কৰিম, গতিকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। নাম্বাৰ ওৱান, এমেজন। ই কম কোম্পানী এমেজনৰ এই লগটো চালে এনেকুৱা লাগে যেন এই কাঁড় চিনডালে হাঁহি থকাৰ সংকেত দিছে, কিন্তু এইটোৱে নহয়। আপুনি নিশ্চয় দেখা পাইছে যে এমেজন নামটোত এৰ পৰা জেডলৈকেহে কাঁড় চিনডাল দিয়া আছে। চ' ইয়াৰ ৰহস্যটো হ'ল যে এই কোম্পানীটোত এৰ পৰা জেডলৈকে সকলো বস্তুৱেই পোৱা যায়। অৰ্থাৎ আমি যেনেকৈ কওঁ যে এ টু জেড সকলো বস্তু পাই যাব, গতিকে এই লগটোৱে ইয়াকে বুজাইছে। নাম্বাৰ টু, উইকিপেডিয়া। উইকিপেডিয়া এনেকুৱা এটা কোম্পানী অৰ্থাৎ ৱেবছাইট যিটোত আপুনি সকলো বস্তুৰ কথাই গম পাব, অৰ্থাৎ সকলো বস্তুৰ বিষয়ে ভালকৈ পঢ়িব পাৰিব। ইয়াত আপুনি বা আমি সকলো মানুহে লিখিব পাৰোঁ। অৰ্থাৎ ধৰি লওক আপুনি কিবা এটা বস্তুৰ বিষয়ে ভালকৈ জানে, তেন্তে আপুনি সেই বস্তুটোৰ বিষয়ে উইকিপেডিয়াত বিতংকৈ লিখিব পাৰিব। পৃথিৱীৰ সকলো মানুহে ইয়াত লিখিব পাৰে বা কিবা এটা বস্তুৰ বিষয়ে পঢ়িবও পাৰে। উইকিপেডিয়াৰ এই লগটো এটা আধাখৰীয়া গ্লোব হয়। ইয়াত বহুতো বেলেগ বেলেগ ভাষাত উইকিপেডিয়াৰ নামটোৰ প্ৰথম ডাব্লিউ আখৰটো লিখা আছে। এইটোৱে ইয়াকে বুজাইছে যে উইকিপেডিয়াত বহুতো বেলেগ বেলেগ ভাষাত সেই তথ্যবোৰ লিখা আছে। আৰু আধাখৰীয়া এই গ্লোবটোৱে এইটোকে বুজাইছে যে এতিয়াও আৰু নতুন নতুন তথ্যৰ বিষয়ে লিখিবলৈ বাকী আছে, কাৰণ জ্ঞানৰ কেতিয়াও শেষ নাই। মানুহে জ্ঞান বেলেগক দি বা বেলেগৰ পৰা জ্ঞান লৈ কেতিয়াও শেষ কৰিব নোৱাৰে। চ' এই লগটোৱে ইয়াকে বুজাইছে। নাম্বাৰ থ্ৰী, এডিডাছ। আমি সকলোৱে নিশ্চয় এডিডাছ কোম্পানীটো ভালকৈ চিনি পাওঁ, যিটো কোম্পানীৰ জোতা চেণ্ডেলৰ বাবে বহুত বিখ্যাত, যিটো কোম্পানীৰ জোতা গ্ৰাহকৰ মাজত বহুত প্ৰিয়। এডিডাছৰ এই লগটোত তিনিডাল বেলেগ বেলেগ আকাৰৰ আঁচ দেখা পোৱা যায়, আৰু আমি এই তিনিডাল আঁচ দেখিলে নিশ্চয় চিনি পাওঁ যে এইটো এডিডাছ কোম্পানী হয়। কিন্তু আপুনি জানেনে যে এই এডিডাছৰ লগটোৰ ৰহস্য কি? ইয়াত থকা এই সৰুৰ পৰা ডাঙৰলৈকে যোৱা আঁচ তিনিডালে ইয়াকে বুজাইছে যে কোম্পানীটোৱে লাহে লাহেহে সফলতা অৰ্জন কৰিছে। নাম্বাৰ ফ'ৰ, ফেডেক্স। বন্ধুসকল, ফেডেক্স কোম্পানীৰ নাম চাগে সকলোৱে শুনিছে নহয় জানো? ফেডেক্স এটা বিখ্যাত শ্বিপিং কোম্পানী হয়। এই ফেডেক্স কোম্পানীটোৰ লগটো চালে আপুনি এবাৰত কেতিয়াও ধৰিব নোৱাৰে। আপুনি যদি ভালকৈ এই লগটোৰ ই আৰু এক্স এই দুটাৰ মাজত চাই, তেন্তে এডাল কাঁড় চিন দেখা পাব। এতিয়া নিশ্চয় দেখিছেই চাগে। চ' এই কাঁড় চিনডালে এইটোকে বুজাইছে যে কোম্পানীটোৱে গ্ৰাহকৰ বাবে সদায় সাজু হৈ আছে আৰু সফলতাৰ ফালে আগুৱাই গৈ আছে। নাম্বাৰ ফাইভ, এল জি। বন্ধুসকল, আমি নিশ্চয় সকলোৱে এল জি বুলি ক'লে চিনি পাওঁৱেই, কাৰণ এল জি এটা বহুত পুৰণা কোম্পানী হয়। আৰু এই এল জিৰ লগটোলৈ যদি ভালকৈ লক্ষ্য কৰোঁ, তেন্তে আমি নিশ্চয় এই লগটোত এল আৰু জি দেখা পাওঁ। ইয়াৰ উপৰিও এই লগটোলৈ যদি ভালকৈ চাওঁ, তেন্তে এনেকুৱা লাগে যেন ইয়াৰ ভিতৰত থকা এলটো এটা নাক আৰু জি এখন হাঁহি থকা মুখ হয়, নহয়নে? কিন্তু এই লগটোৱে আচলতে ইয়াকে বুজাইছে যে কোম্পানীটোৰ দ্বাৰা বনোৱা প্ৰডাক্টবোৰে গ্ৰাহকবোৰক সদায় সুখী কৰি ৰাখে আৰু কোম্পানীটোৱে গ্ৰাহকৰ লগত সদায় ভালকৈ থাকিব বিচাৰে। গতিকে আজিৰ ভিডিঅ'টো আছিল ইমানেই। আৰু যদি ভিডিঅ'টো চাই আপুনি কিবা ভাল পালে বা কিবা জানিব পাৰিলোঁ বুলি ভাবে, আৰু যদি ভৱিষ্যতে এনেকুৱা ভিডিঅ' সদায় পাই থাকিবলৈ বিচাৰে, তেন্তে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ওচৰত থকা ঘণ্টা আইকনটো প্ৰেছ কৰিবলৈ একেবাৰে নাপাহৰিব। থেংক ইউ, বাই বাই, টেক কেয়াৰ।